আমি জনামতে আমাৰ ইয়াত আঠ বছৰ ন বছৰমান হৈ গ'ল আমাৰ এই হস্পিটেলখন কৰি দিছে গভৰ্ণমেণ্ট কিন্তু আমি দেখা দেখা পালোঁ আজি আঠ ন বজাত একো অহা নাই কাম কমপ্লিট কৰিছে যদিও কিন্তু একো ইয়াত উন্নতিমূলক কাম হোৱা নাই কিন্তু আমি দেখা পাইছোঁ এই অৱস্থা যিটো ইয়াত পৰিণত হৈছে এইটো হ'ল ড্ৰাগছ নেচাজাতীয় কিবাকিবি ইয়াত হৈয়ে আছে আমি দেখা পাইছোঁ সেইকাৰণে আমি খুব দুখ পাইছোঁ যে আজিলৈকে এইটো কিয় উদ্বোধন কৰা হোৱা নাই আমি গভমেণ্টৰ ওচৰত শ্ৰীৰামপুৰৰ ৰাইজৰ হৈ আমি বিনীত অনুৰোধ কৰিছোঁ যে এইটো সোনকালে আপোনালোকে উদ্বোধন কৰিয়ে দিয়ক আৰু ৰাইজৰ সেৱাতমূলক কাজ যাতে হয় সেইটো আমি আশা ৰাখিছোঁ বৰ্তমান কেনেকুৱা অৱস্থা বৰ্তমান খুব বেয়া পৰিস্থিতি চলি আছে এইটোৰ আছ পাছ অঞ্চল যিটো হৈছে এইটো আপোনালোকে যদি নিজে চাই প্ৰত্যক্ষ কৰে দেখিব পাৰোঁ ইয়াত গাঞ্জা মদ আৰু বেলেগ বেলেগ কিবা কিবি হৈয়ে আছে ড্ৰাগছৰ নিচিনা এইবিলাক হৈ আছে এইটো আমি চাইছোঁ আৰু আচপাছ যিটো আছে জংঘল দি ভৰ্তি হৈ আছে ইয়াত কিবা হ'ব পাৰে সেনেকুৱা মোৰ লাগি আছে যে কিবা হ'ব পাৰে দুৰ্ঘটনা হ'ব পাৰে আপোনালোকে এইটো চাইছে এইটো এখন হস্পিটেল চিকিৎসালয় অসম চৰকাৰৰ এটা পুঁজি ইয়াত ব্যয় হৈছে এই পুঁজিটোতো আমাৰ ৰাইজৰে পুঁজি এই পুঁজি ব্যয় কৰি আজি আঠ ন বছৰ আগত যিটো এইটো মানে এই যে হাসপাতালখন বনালে এটু একচুয়ালি বনার পিছত এটু অপেন করিব লাগিছিল এটু এদিয়া কি হইছে এটু আধাখানা বনাই থুই দিছে আমার এই বিহদ শ্রীরামপুর এরিয়া অঞ্চলত নাই চিকিৎসালয় এনেই ব্যবস্থা নাই আমার কানूबर রোগ বেধি হলে আমাক আলিপুর যাব লাগে কোকড়া যাব লাগে হাবড়িবুলত তেনে গোয়া ব্যবস্থা নাই তে সরকারে এটু কিউ চুকু দিয়া নাই যে ইমান কি পয়সা খরচ করি এটা চিকিৎসালয় বনালে এটু অনুমতি বলমে এটু করিব লাগে অপেন করিব লাগে করি রাইজর হেওয়া কামত আগবঢ়াব লাগে মানে আজি যিটো দুৰৱস্থা হৈছে আজি যুৱ প্ৰজন্মই ইয়াত ড্ৰাগছ লয় ইয়াত ড্ৰিংকছ কৰে ইয়াত গাজা খায় কাজি যে এটা অগ মানে দুৰ্ঘটনাৰ নঘটিব এইটো আমি কোনে গেৰাণ্টি দিব এইটো যদি দুৰ্ঘটনা কিবা এটা হৈ যায় তেতিয়া দায়ী কণ চৰকাৰ এইটো দায়ী ল'ব চৰকাৰতো এই দায়ীটো নলয় তেতিয়া আমাৰ ৰাইজৰ ওপৰত অত্যাচাৰ কৰিব সাধাৰণ ৰাইজৰ ওপৰত অত্যাচাৰ কৰিব সেইকাৰণে মই আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৰজোৰে অনুৰোধ কৰিলোঁ যে তেখেতে যাতে অনতি পলমে এইটোৰ ব্যৱস্থা নিজৰ হাতত লৈ এইটো অ'পেন কৰে বিটিচি চৰকাৰতো কোনো ধৰণৰ চিন্তাধাৰা নাই এইটো আৰু কৈ লাভ নাই ব্ৰিটিচি চৰকাৰক আমি আৰু কৈ কি কৰিম সিহঁতে ৰাইজৰ কথাই নুশুনে সিহঁতে খালী নিজৰ কথাই চিন্তা কৰে সেইকাৰণে মই অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিম কৰিলোঁ যে যাতে এইটো অনতিপলমে এইটো অ'পেনিং কৰি ৰাইজৰ সেৱাৰ কাৰণে এইটো ব্যৱস্থা কৰি দিয়ে